নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' এটা মই ৰূপম কৈছোঁ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে Jruptech। ফ্ৰেণ্ডছ, dream11 এপটোক লৈ মোক বহুত কমেণ্ট কৰি আছিল। বহুতৰে যে প্ৰব্লেম হৈছিল কি বেংক একাউণ্ট ভেৰিফাই কৰিব পৰা নাই বা মই যিটো ভিডিঅ'ত বুজাইছোঁ সেইটো ক্লিয়াৰলি তেখেতসকলে বুজি পোৱা নাই। ফ্ৰেণ্ডছ, যিমানখিনিয়ে মোক হোৱাটছএপত মেছেজ কৰিছে প্ৰায়ভাগৰে মই সলভ কৰি দিছোঁ, বাট প্ৰতিটো মেছেজৰে ৰিপ্লাই কৰি বা প্ৰতিজনকে এনেকৈ হোৱাটছএপত আনি পুনৰ তেখেতৰ একাউণ্টটো লৈ মই ঠিক কৰি দিয়া সম্ভৱ নহয়। ফ্ৰেণ্ডছ, গতিকে এই ভিডিঅ'টো সেইকাৰণে বনাই দিছোঁ। যিসকলে এতিয়ালৈকে dream11ত ভেৰিফাই কৰিব পৰা নাই তেখেতসকলে প্লিজ এই ভিডিঅ'টো ভালদৰে শুনক, ভালদৰে চাওক, তাৰপিছত আপোনালোকে ইজিলি ভেৰিফাই কৰিব পাৰিব। একো টান কথা নহয় সেইটো ফ্ৰেণ্ডছ। তো যিসকলে এতিয়ালৈকে dream11ৰ সেই ভিডিঅ'টো চোৱা নাই, মই লিংক আই বাটনত লগতে ডিছক্ৰিপশ্যনটো ৰাখি দিছোঁ। আপোনালোকে তাত গৈ ভিডিঅ'টো চাই লওক, নহ'লে এই ভিডিঅ'টো একোৱে বুজি নাপাব। ফ্ৰেণ্ডছ, এতিয়া চাওক dream11ত কেনেকৈ আপোনালোকে একাউণ্ট ভেৰিফাই কৰিব লাগে তাত মই লাইভ প্ৰুফ দেখুৱাইছোঁ। এতিয়া মই লাইভ প্ৰুফ দেখুৱাব নোৱাৰোঁ কাৰণ অলৰেডি ভেৰিফাইড হৈ আছে মোৰ। ফ্ৰেণ্ডছ, এতিয়া চাওক, dream11ত আপোনালোকে যেতিয়া একাউণ্টটো ভেৰিফাই কৰিব যাব, একাউণ্টটো ভেৰিফাই কৰাৰ সময়ত আপোনালোকে অসমৰ একাউণ্ট দি দিয়ক, কোনো প্ৰব্লেম নাই, কিন্তু আপোনালোকে দিব লাগিব তাত হেড ব্ৰাঞ্চৰ IFSC কোডটো। মই আগতে আপোনালোকক সেই ভিডিঅ'টোত কৈ ৰাখিছোঁ যে হেড ব্ৰাঞ্চৰ IFSC কোডটো আপুনি অসমৰ যিকোনো ষ্টেট বা যিকোনো ঠাইত বা অসমৰ বুলি নহয় অল ইণ্ডিয়াৰ যিকোনো ঠাইত বা যিকোনো ষ্টেটৰ পৰা আপোনালোকে সেই IFSC কোডটোৰে আপোনাৰ একাউণ্টত পইচা ট্ৰান্সফাৰ কৰিব পাৰে। ফ্ৰেণ্ডছ, এতিয়া চাওক, dream11ত আপুনি কি কৰিব, আপোনাৰ একাউণ্টটো যিটো আপোনাৰ জেনুইন একাউণ্ট নাম্বাৰ হয় সেইটো দি দিব। IFSC কোডটো আপোনালোকক বিচৰাত বহুতৰে অসুবিধা হৈ আছে, যাৰ কাৰণে আপোনালোকে প্ৰপাৰলি কামখিনি কৰিব পৰা নাই। সেইটো বস্তু বুজাই দিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে প্ৰথম চাওক কি চাৰ্চ কৰিব, যিটো আপোনালোকৰ বেংকৰ একাউণ্ট হয়, আপোনালোকে যি বেংকৰ একাউণ্ট ইউজ কৰে, পাঞ্জাৱ কৰে, আপোনালোকে বেংক অফ ইণ্ডিয়া কৰে, আপোনালোকে ষ্টেট বেংক কৰে, আপোনালোকৰ কথা। ফ্ৰেণ্ডছ, যিটো বেংক একাউণ্ট আপোনালোকে ইউজ কৰিব, প্ৰথমতে আপোনালোকে গুগলত যাব, গুগলত গৈ চাৰ্চ কৰিব যে সেই বেংকটোৰ হেড ব্ৰাঞ্চ কোনটো হয়, হেড ব্ৰাঞ্চ ক'ত আছে। ফ্ৰেণ্ডছ, এতিয়া হেড ব্ৰাঞ্চ কেনেকৈ চাৰ্চ কৰিব সেইটো মই আপোনালোকক বুজাই দিছোঁ। ডাইৰেক্টলি আপোনালোকে গুগলত যাব, গুগলত গৈ চাৰ্চ বাৰত যাব, তাত লিখি দিব ৱেৰ ইজ দ্য হেড ব্ৰাঞ্চ অফ দিছ বেংক, যিটো বেংক হয় আপোনালোকৰ। ফ্ৰেণ্ডছ, সেই বেংকটোৰ নাম লিখি দিয়াৰ লগে লগে তাত আপোনালোক দেখুৱাব যে হেড ব্ৰাঞ্চ ক'ত আছে, সেই বেংকটোৰ মুম্বাইতে আছে নে দিল্লীতে আছে নে ক'ত আছে। ফ্ৰেণ্ডছ, যেতিয়া হেড ব্ৰাঞ্চটো দেখাব তেতিয়া তাত আপোনালোকে হেড ব্ৰাঞ্চৰ এড্ৰেছটো প্ৰপাৰলি আপোনালোকে মনত কৰিব, আৰু তাতে অলৰেডি আহিয়ে যায় কিছুমানত। যদি নাহে আপোনালোকে জাষ্ট হেড ব্ৰাঞ্চৰ আপোনালোকে ক'ত আছে সেই বস্তুটো আপোনালোকে মনত ৰাখিব। ফ্ৰেণ্ডছ, এতিয়া চাৰ্চ কৰিব সেই হেড ব্ৰাঞ্চ যি ঠাইত আছে, অৰ্থাৎ হেড ব্ৰাঞ্চটো যদি আপোনালোক দেখাইছে দিল্লী বা মুম্বাই, এতিয়া আপুনি গুগলত চাৰ্চ কৰিব মুম্বাই বেংক অফ ইণ্ডিয়া বা মুম্বাই ষ্টেট বেংক অফ ইণ্ডিয়া IFSC কোড। যিখিনি ঠাই থাকে, এনেকুৱা নহয় যে মুম্বাইত যে চাওক 4-5টা ষ্টেট বেংক আছে, তাৰ হেড ব্ৰাঞ্চটো কৈছোঁ মই, যিখিনি ঠাইত হেড ব্ৰাঞ্চটো থাকিব আপোনালোকে গুগলত পাই যাব। সেই হেড ব্ৰাঞ্চটোৰ IFSC কোডটো আপোনালোকে গুগলত চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত আপোনালোকে সেই যিটো IFSC কোড আহিব হেড ব্ৰাঞ্চটোৰ, সেই IFSC কোডটো আপোনালোকে dream11ৰ আপোনাৰ একাউণ্টৰ IFSC কোড হিচাপে ইউজ কৰিব। ফ্ৰেণ্ডছ, কোনো প্ৰব্লেম নহয়, মই অলৰেডি আপোনালোকক লাইভ প্ৰুফ দেখুৱাইছোঁ মোৰ যোৱা ভিডিঅ'টোত। আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব, প্ৰপাৰলি আপোনালোকে ভালদৰে জেনুইনলি গম পাব কথাখিনি আপোনালোক। কাৰণ এতিয়া চাওক, যিসকল নতুন ভিউৱাৰ্ছ আছে এই ভিডিঅ'টো যদি চাই আছে তেখেতসকলে হয়তো বুজিবই পৰা নাই, ধৰিবই পৰা নাই। ফ্ৰেণ্ডছ, এতিয়া চাওক, সেই একাউণ্টটো এড কৰি দিয়াৰ পিছত আপোনালোকৰ মনত এতিয়া প্ৰশ্ন আহিব লাগে পাৰে যে dream11ত যে বেংক একাউণ্টৰ এটা কপি দিব লাগে, অৰ্থাৎ আপোনালোকে একাউণ্ট যিটো আছে প্ৰথম পেজটো আপোনালোকে আপলোড কৰিব লাগে। এতিয়া চাওক, সেইটোৰ লগত কোনো প্ৰব্লেম নাহে। মই আপোনালোকক যোৱা ভিডিঅ'টো কৈছোঁ যে সেইটো আপোনালোকে যে একদম HD কোৱালিটিত দিব লাগিব তেনেকুৱা কোনো কথা নাই। ফ্ৰেণ্ডছ, আপোনালোকে IFSC কোডটো আপোনালোকে যদি এডিট কৰিব ইচ্ছা কৰে এডিট কৰিও দিব পাৰে, অথবা আপোনালোকে জাষ্ট অকণমান আনক্লিয়াৰ কৰি দিলে হ'ল। তাত ইমান চাওক, dream11ৰ কিমান ৰিকুৱেষ্ট যায়, সকলোৰে যদি একাউণ্ট পেজ চাই ভেৰিফাই কৰি থাকে তেতিয়াহ'লে dream11টো গ'ল পানীমে। তো যি কি নহওক, আপোনালোকে dream11টো ইজিলি ভেৰিফাই কৰি ল'ব। ফ্ৰেণ্ডছ, কোনো ধৰণৰ একো প্ৰব্লেম নাই। বাকী কিবা প্ৰব্লেম হ'লেতো মই আছোঁ। আৰু এজন ভিউৱাৰ্ছে মোক কমেণ্ট কৰিছে যে তেখেতে উইথড্ৰ কৰিব পৰা নাই। ফ্ৰেণ্ডছ, মই আপোনালোকক ছাইডত উইথড্ৰ প্ৰুফ মোৰ দেখুৱাই দিছোঁ, লগতে মোৰ একাউণ্ট ভেৰিফিকেশ্যন ডিটেইলছো আপোনালোকক দেখুৱাইছোঁ, শ্ব' কৰিছোঁ। উইথড্ৰত কোনো ধৰণৰ প্ৰব্লেম পোৱা নাই মই আজিলৈকে। এতিয়ালৈকে মই আপোনালোকক dream11ৰ পৰাও দেখুৱাইছোঁ, আৰু মোৰ যিটো বেংকৰ একাউণ্টত সোমাইছে তাৰ মেছেজো আপোনালোকক দেখুৱাইছোঁ। ফ্ৰেণ্ডছ, ইজিলি উইথড্ৰ হৈ আছে, কোনো ধৰণৰ প্ৰব্লেম ফেচ কৰা নাই। আপোনালোকে জাষ্ট একাউণ্ট নাম্বাৰটো ভালদৰে দিয়ক, যাৰ এটা একাউণ্ট নাম্বাৰ দিব, আৰু ভেৰিফাই কৰাৰ লগে লগে যেতিয়া আপোনালোকে ভেৰিফিকেশ্যন ছাকচেছফুলি ভেৰিফিকেশ্যন হৈ যাব তেতিয়া আপোনাৰ একাউণ্টত নিজে নিজে 1 টকা এটা আহি যাব। ফ্ৰেণ্ডছ, 1 টকাটো অহাৰ পিছতহে আপোনালোকে উইথড্ৰ কৰিবলৈ বা এড কৰিবলৈ চেষ্টা কৰক। ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কৰিব। পুনৰ এটা নতুন ভিডিঅ'তে লগ পাম আপোনালোকক। বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ, আকৌ বনাম বাৰু, এইকেইদিন চিৰিয়েলি আহি আছে, বহুত প্ৰব্লেমৰ কাৰণে বনাব পৰা নাছিলোঁ। ধন্যবাদ যিসকলে ভিডিঅ'টো এতিয়ালৈকে চাইছে। প্লিজ ভাল লাগিলে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব এনে ধৰণৰ আপডেট পাই থাকিবলৈ। ধন্যবাদ।